মহানগরীর নতুন রূপ, মালিগাঁও আর জুরদর নতুন উড়ন সেতুর পিছত এইবার আরম্ভ হয়েছে আন এখন নতুন উড়ন সেতু নির্মাণের কাম। মুখ্যমন্ত্রীয়ে রাইজক দিয়া প্রতিশ্রুতি অনুসরিয়ে আরম্ভ হয়েছে কাম। জানুয়ারি মাহর ভিতর রিজার্ভ ব্যাংকর পৰা বামুনি মৈদামলৈ 6 কিলোমিটার জোড়া গুৱাহাটীৰ উড়ন সেতু আমি আরম্ভ করিম। রিজার্ভ ব্যাংক আর বামুনি মৈদামৰ মাজত যিখন নতুন দলং হব, সেই দলঙৰ এটা বিশেষত্ব হল যে বামুনি মৈদামৰ পৰা আমি যেতিয়া রিজার্ভ ব্যাংকলৈকে আহি থাকিম আমি সানমারি পাম। সানমারিত এখন উড়নিয়া সেতু আছে, সেই উড়নিয়া সেতুখনৰ ওপৰত আৰু এটা ৰটাৰী ওপৰতে নিৰ্মাণ হ'ব। ৰাজ্যৰ সবাতোকৈ দীঘল উড়ন সেতুৰ কাম আৰম্ভ হৈছে গুৱাহাটী মহানগৰীত। রিজার্ভ ব্যাংকৰ পৰা বামুনি মৈদাম সংযোগী উড়ন সেতুখনৰ নিৰ্মাণৰ কাম ইতিমধ্যে আৰম্ভ হৈছে। মালিগাঁও আৰু জুৰদৰ উড়নিয়া সেতুৰ পাছত এবাৰ আৰম্ভ হ'বলৈ গৈছে আন এখন নতুন উড়নিয়া সেতু। বামুনি মৈদামৰ পৰা সংযোগ হ'ব এই উড়ন সেতু রিজার্ভ ব্যাংকলৈকে, আৰু তাৰে প্ৰাৰম্ভিক পৰ্যায়ৰ নিৰ্মাণ কাৰ্য ইতিমধ্যে আৰম্ভ হৈ পৰিছে সানমাৰিত। 2026 চনত এই উড়ন সেতুৰ কাম সম্পূৰ্ণ কৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ। অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰা হ'ব সৰ্বদৈৰ্ঘ্যৰ এই উড়ন সেতুখন। এখন নতুন উড়নিয়া সেতুৱে বামুনি মৈদামৰ পৰা আৰম্ভ কৰি মাজত সংযোগ কৰিব সানমাৰি, আমবাৰী, দীঘলীপুখুৰী আৰু শেষত অন্ত পৰিব ৰিজাৰ্ভ বেংক। অৰ্থাৎ এইডোখৰ স্থানত ঠিক অন্ত পৰিব এই দীঘলীয়া উড়নিয়া সেতু। আৰু রিজার্ভ ব্যাংকৰ পৰা বামুনি মৈদাম সংযোগী এই পথত উড়ন সেতুৰ নিৰ্মাণে স্বাভাৱিকতেই সকাহ দিব জনতাক, যান জঁটৰ পৰা ৰেহাই পাব ৰাইজে। সেয়েহে চৰকাৰৰ সিদ্ধান্তক আদৰণি জনালে মহানগৰীয়া ৰাইজে। ভাল লাগিছে, ভিৰ কমিব বুলি ভাবিছোঁ। আগত আমি যেনেকুৱা মানে এটা জামৰ কাৰণে খুব এটা অসুবিধা পাইছোঁ, টাইম বহুত গৈছিলে, এতিয়া নিশ্চয় 20 ঘণ্টা হ'লে আমাৰ সুবিধা হ'ব। ধুনীয়া হৈ পৰিব, দেখিব আৰু ধুনীয়া লাগিব, ভাল হ'ব বুলি আশা কৰিছোঁ আৰু। আৰু দেখিবলৈ ভাল হ'ব, গুৱাহাটীখন দেখিব ভাল, ব্ৰিজ লাগিব, কাৰণ নহ'লে গাড়ী ঘোঁৰা বেছি হৈছে নহয়। এতিয়া প্ৰথমতে এজন যানজট হ'ব, আৰু কিবা এটা কৰিব হ'লে এজন যানজট হ'ব, সেইখিনি এডজাষ্ট কৰিব লাগিব, সেইখিনি বুজি পাব লাগিব। অর্থাৎ আজিৰে পৰা আৰু 2 বছৰৰ পিছত রিজার্ভ ব্যাংকৰ পৰা বামুনি মৈদামলৈ সম্পূৰ্ণ হ'ব এই নতুন উড়ন সেতু, আৰু সানমাৰিৰ উড়ন সেতুৰ ওপৰত থাকিব ৰটাৰী। কেমেৰা পাৰ্চন অতুল মৰাণৰ সৈতে অভিলাষা বৰা, নিউজ লাইভ, গুৱাহাটী। The one and only Arijit Singh, Concert for Harmony, live from the ACA Stadium, Barshapara, Guwahati, on the 16th of December 2023, 7 p.m. onwards. Tickets available only on BookMyShow.